Hello everyone, Sujata Lifestyler, Oinota Blogole apnalokok bahut bahut swagatam janaisu. Aji ahisu haturibole, haturibole ahilu mane bor eta bhalke najanu, kintu teo haturibole ahisu aru prothomote mur agote khub bhoy lage mane panile, panit moi namile enoka lage dubi jam jen, kintu etia lahe lahe mane floating koribo pora hoisu, logote hat bhori maribo parisu aru jetia asolte koribo nora kam eta koribo paru monot bahut bhal lage tar anubhob To Belego, Tarpra, here, Handahor Zolpan Kaisu, Handahor Zolpana Zetia Gaki, Olop, Horoke, Goromaki, the Kabul, more Bohut Balage. Azima Apnalukolova, Sierko Vilosu, Chicken Biryani, Chicken Biryani Karnemo, Chicken Losu, Ekilu, Aro Evelemo Adano Horu Loilosu, Aro Tinta Pias Losu, Medium Sizer, Aro Piaskini Menedore, Mimike Slice Kori Lobo, Aro Biryani, Ami Belegorpra, Kinihale Bohut Bisi Damulo, Ekanami Gorot, Ekaba Izike Bonam Biryani, Aro Ea Moi Biryani Kini Bonwa got, Chicken Kini Marinate Kori Losu, Dui Disu Tinisamus, Eta Nemu Loilosu, Nemu. এনেদৰে চেপি লৈছোঁ নেমুটো আৰু তাত দিছোঁ আদা নহৰু পেষ্ট ধনিয়া পাউডাৰ জিৰা পাউডাৰ হালধি গুড়া আৰু এয়া দিছোঁ লাল মিৰ্চ পাউডাৰ আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু এই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব দুটুকুৰামান মই কেঁচা পিঁয়াজো দি দিছোঁ আৰু প্ৰত্যেক দহৰ চিকেনতে যাতে এই মছলাখিনি লাগি যায় তেনেদৰে মিক্স কৰিব আৰু আধা ঘণ্টাৰ কাৰণে আমি বেলেগকৈ ৰাখি থৈছোঁ আৰু বিলাহীকেইটা বিলাহী মই তিনিটা লৈছোঁ বিলাহী তিনিটা ভালদৰে কাটি লৈছোঁ গোটাক মানে সৰু সৰু পিচ কৰি আৰু এইফালে মই চাউলখিনি বইল কৰিবৰ কাৰণে এটা পাত্ৰত পানী বইল কৰি লৈছোঁ তাত এটা তেজপাত দিছোঁ ডালচেনি দিছোঁ আৰু ইলাইচি দিছোঁ আৰু এইফালে মই চিকেনখিনি বনাবৰ কাৰণে এটা কেৰাহী পাতি লৈছোঁ তাত মই তিনি চাৰি চামুচ তেল ইউজ কৰিছোঁ মিঠাতেল লৈছোঁ আৰু তাত গোটা মছলা দিছোঁ ষ্টাৰ জাবিত্ৰী আৰু তেজপাত দিছোঁ ইলাইচি দিছোঁ এই সকলোবোৰ দি ভালদৰে ভাজি লৈছোঁ আৰু পিঁয়াজখিনি তাৰপিছত অলপ ব্ৰাউন কালাৰ হোৱাৰ পিছত মই তাত বিলাহী দি দিছোঁ বিলাহীখিনি গলি যোৱালৈকে আমি ঢাকন মাৰি থ'ম আৰু তেতিয়ালৈকে ভালদৰে মছলাখিনি সিজি যাব আৰু এইফালে মোৰ পানী উতলিলে পানীত মই চাউলখিনি দি দিছোঁ আৰু পানীটো অলপ সৰহকৈ ল'ব যাতে আমি মাৰ কাঢ়িব পাৰোঁ আৰু এইফালে মোৰ বিলাহীখিনি গলি গ'ল আৰু এইফালে মোৰ চাউলখিনিও একেবাৰে আমি চাউলখিনি সিজাব নালাগে মাত্ৰ 70% সিজাব লাগে তো 70% ইতিমধ্যে মোৰ সিজি গৈছে আৰু এইফালে মছলাখিনি হৈ যোৱাৰ কাৰণে মই ইয়াত চিকেনখিনি দি দিছোঁ চিকেনখিনি এতিয়া আমি ভালদৰে ভাজি ল'ম আৰু এতিয়া ঢাকন মাৰি দিম অলপ সময়ৰ কাৰণে পাঁচ মিনিটমানৰ কাৰণে এইফালে আমাৰ চাউলখিনি 70% সিজি গ'ল আৰু মই এয়া মাৰ কাঢ়ি লৈছোঁ আৰু এয়া মোৰ চাউলখিনি একেবাৰে ৰেডি হৈ গ'ল আৰু এইফালে মই চিকেনখিনিও পাঁচ মিনিট ঢাকন মাৰি দিলোঁ তাৰপিছত আকৌ মই অলপ লৰাই দিছোঁ চিকেনৰ পৰা আমাৰ চিকেনৰ যিখিনি পানী থাকে সেইখিনি যাতে একেবাৰে শুকাই যায় তেতিয়ালৈকে আমি এইখিনি চিকেনখিনি সিজাব লাগিব আৰু চিকেনত আমি এক্সট্ৰাকৈ পানী দিব নালাগে তেনেদৰে চিকেনখিনি ভালদৰে সিজাই তাৰ পৰা তেল ওলোৱালৈকে আমি চিকেনখিনি সিজাই লৈছোঁ আৰু এয়া চিকেন মোৰ সিজি গ'ল একেবাৰে তেলো বিৰিঙি উঠিছে আৰু আমি বেলেগ এটা পাত্ৰ লৈ লৈছোঁ আৰু সেই পাত্ৰটোত এতিয়া প্ৰথমতে চিকেনখিনি দিছোঁ ইয়াৰ পিছত দিছোঁ চাউল দিছোঁ আৰু চাউলখিনি ভালদৰে মেলি দিছোঁ মই চিকেনখিনিও তলত ভালদৰে মেলি দিছোঁ আৰু এইখিনিয়া বিৰিয়ানী মছলা ইউজ কৰিছোঁ আৰু কেঁচা পিঁয়াজ এনেদৰে কাটি মই দি দিছোঁ বহুতে কি কৰে পিঁয়াজখিনি ব্ৰাউন কালাৰ কৰি ভাজি লয় তাৰপিছতো ইউজ কৰে তেনেদৰেও খাবলৈ ভাল কিন্তু এইটো এনেদৰেও ভাল আপোনালোকৰ লোকে ট্ৰাই কৰি চাব পাৰে এনেদৰে লেয়াৰ ৱাইজ আমি আকৌ চিকেন দিছোঁ আকৌ ৰাইচ দিছোঁ বিৰিয়ানী মছলা দিছোঁ এনেদৰে কৰি তাৰপিছত মই ইয়াত আকৌ পিঁয়াজ দি দিছোঁ আৰু নেমু টেঙা কাটি দিছোঁ নেমুৰ ফ্লেভাৰটো আহে আৰু গাখীৰত মই দুচামুচ কালাৰ দুটুপাল কালাৰ মই মিক্স কৰি লৈছিলোঁ কালাৰ দিছোঁ আৰু লগতে গৰু ঘিউ তিনি চামুচ দিছোঁ আৰু মোৰ ইলেক্ট্ৰিকেল কুকাৰটো আছে কাৰণে মই ইলেক্ট্ৰিকেল কুকাৰটোতে সেই গোটেই দম কৰিবৰ কাৰণে তাতে দিছোঁ আপোনালোকে নহ'লে এখন টাৱা লৈ ল'ব পাৰে তাৰ ওপৰত দিব পাৰে আৰু বিৰিয়ানী খাবলৈ যিমান মজা কাঁহী বাতিও সিমানেই ওলায় মোৰ অৱস্থা দেখিছে আপোনালোকে আৰু এইফালে হৈ গ'ল আমাৰ বিৰিয়ানী একেবাৰে ৰেডি ধুনীয়া হৈছে আৰু এয়া এতিয়া মই এয়া বিৰিয়ানী ছাৰ্ভ কৰিছোঁ খাবলৈ অৱশ্যে ভালেই হৈছিলে আপোনালোকেও এনেদৰে বিৰিয়ানী
ট্রাই কৰি চাব পাৰিব।